আমি তো সৰু মানুহ সৰু হৈ থাকিম, আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ, আমি তো সৰু মানুহ সৰু হৈ থাকিম, কটা কাগজতে সপোনবিলাক আঁকিম, মিছা চাল মাৰি নিদিওঁ নিজক ফাঁকি, যে পতকা নাথাকিলেও সপোন বহুত বাকী, আমি তো সৰু মানুহ সৰু হৈ থাকিম, আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ, আন্ধাৰ ৰাতি পোহৰ বিলান জ্বলাই এটা চাকি, হেঁপাহতে উৰি আছো কলম তোমোৰ পাখি, পলম হব পাতত আৰু হব চাগে ৰাতি, যে পতকা নাথাকিলেও সপোন বহুত বাকী, আমি তো সৰু মানুহ সৰু হৈ থাকিম, আমি তো সৰু মানুহ সৰু মানুহ সৰু মানুহ, ই হাঁহিছে দুখতে হৈছেগে পগলা জাগিছে ভোকতে, ই মাগিছে শান্তি পাহৰি কষ্ট হাঁহি তাৰ মুখতে, ই ভাগিছে বিষাদ নীৰৱে অকলে বহিছে চুকতে, ই ভাবিছে কথাবোৰ নিৰূপে পৰিছে নিজৰে ৰূপতে, তোৰতো টকা নাই তোকলৈ কোনেও মৰমৰ ছবিখন অঁকা নাই, তোৰতো টকা নাই হবতে তাতেনো কিন্তু হলে কোনো কথা নাই, তোৰতো টকা নাই তোৰ পথাৰৰ ফচলো সময়ত পকা নাই, তোৰতো টকা নাই যুঁজিছ ভিতৰৰ কি অমন ঘূৰিত পকা নাই, তোৰতো টকা নাই তোৰতো টকা নাই তোৰতো টকা নাই, পতা কেন্দি তল ফালে হাফ পেন, পতা ভাগ গলে বেলেগ গলে হাফ মেল, সৰু মানুহ তো সৰু হৈ থাক বৰ সপোন ৰচিবলে কি হৰে বাখতেল, পতা কেন্দি তল ফালে হাফ পেন, পতা ভাগ গলে বেলেগ গলে হাফ মেল, সৰু মানুহ তো সৰু হৈ থাক বৰ সপোন ৰচিবলে কি হৰে বাখতেল, আমি তো সৰু মানুহ সৰু হৈ থাকিম, আমি তো সৰু মানুহ সৰু মানুহ, শুদ্ধ পথ যুদ্ধ কৰিম ৰুদ্ধ কৰে মাত কোনে, মনত বেছি চেকা হলে ধৰিব তোৰ গাত কোনে, ধনত বেছি এটা চাবি লাগিব তোৰ লেঠা, যে পতকা নাথাকিলেও সুখী আমি লাখ গুণে, সুখী আমি লাখ গুণে, মনতে ধনী নে ধনতে টকা পাই আবেগো বেছিলি কমতে, তো দূৰৰ পৰা ঘৰতো চমকে ভিতৰত অশান্তি সুখবোৰ থমকে, ভালকে ভাবিবি কথাবোৰ নাপাতো একোকে নাপাবি গমকে, সময়টো লাগিব বুজিবলে কথা বুকতে কলতো নপকে, কিবাতো থাকিব অৰ্থ নাপাতো এনেকি ভিততে নবকে, সুখৰে সন্ধানৰ বিলাওতে দক্ষিণে চাবিতে থকিব গণকে, আমি তো সৰু মানুহ সৰু হৈ থাকিম, পতা কাগজতে সপোনবিলাক আঁকিম, মিছা চাল মাৰি নিদিওঁ নিজক বাকি, যে পতকা নাথাকিলেও সপোন বহুত বাকী, আমিতো সৰু মানুহ সৰু হৈ